অবশেষত সকলো জল্পনা কল্পনাৰ অন্ত পৰিল। নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে এক বিগ ব্ৰেকিং নিউজ। অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব, এয়া সমগ্ৰ ৰাজ্যতে ব্যাপক হিচাপে চৰ্চা চলি আছে আৰু ইলেকশ্যনৰ ৰিজাল্টৰ ফলাফল দিনৰ পিছৰ পৰা সমগ্ৰ ৰাজ্যত চৰ্চা চলি আছে যে অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব। আৰু আজি ৰাতিপুৱাৰ বাজুকত অসমৰ পৰা দিল্লীলৈ উৰা মাৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল যে অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব, এয়া চূড়ান্ত সিদ্ধান্ত ল'বলৈ, যে মুখ্যমন্ত্ৰী কাক দিয়া হয় এয়া ৰিজাল্ট পাবলৈ। কিন্তু আজি এতিয়ালৈকে কোনো অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰীৰ নাম উল্লেখ কৰা নাই। আৰু দিল্লীৰ বিজেপিৰ ৰাষ্ট্ৰীয় জেপিৰ আণ্ডাৰগড়ত এখন বৈঠক হৈছিল আৰু তাত উপস্থিত থাকিছিল অমিত শ্বাহ আৰু বিজেপিৰ বহুতো মন্ত্ৰীসকল। কিন্তু এতিয়ালৈকে অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব কোনো চূড়ান্ত সিদ্ধান্ত অহা নাই। আৰু তাৰপিছত সাংবাদিকৰ আগত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে অহাকালি গুৱাহাটীত বিদায়িনীৰ বৈঠকত চূড়ান্ত সিদ্ধান্ত কৰা হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন। গতিকে বন্ধুসকল, আপোনালোকে অহাকালি ফাইনেল ৰিজাল্টটো পাই যাব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন। আৰু হয়তো কোনোবাই কৈ আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কোনোবাই কৈ আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। গতিকে আপোনালোকে কাইলৈ ৰিজাল্টটো পাই যাব। দিল্লীত বৈঠক হোৱাৰ পিছত কোনো সিদ্ধান্ত অহা নাই, যদিও অহাকালি সিদ্ধান্ত হ'ব বুলি এয়া প্ৰকাশ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু মোৰ হাতত ভিডিঅ' ক্লিপ আছে, আপোনালোকে এই ভিডিঅ' ক্লিপটো চাই লওক। আৰু বন্ধুসকল, যদি আপুনি এই চেনেলত নতুন থাকে তেনেহ'লে প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। এতিয়া হওক, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি ক'লে মই আপোনালোকক শুনাবলৈ প্ৰয়াস কৰিছোঁ। গুৱাহাটী মে ভাৰতীয় জনতা পাৰ্টি লেজিছলেটৰ পাৰ্টি কা বৈঠক হোৱাৰ কা সম্ভাৱনা হে, আৰু ও পাৰ্টি কা বৈঠক মে হি সাৰা প্ৰশ্ন কা উত্তৰ আপকো মিল।